আজি আপোনালোকৰ ওচৰলৈ মই ৰেচিপি লৈ আহিছো মোহনতাল বৰফিৰ। আজি মই মোহনতাল বৰফি বনাম বেচন দি। একদম খুব সহজ এটা ৰেচিপি। আশা কৰো আপোনালোকৰ এই ৰেচিপিটো খুবেই ভাল লাগিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব আৰু তেতিয়া গম পাব মই ৰেচিপিটো কেনেকৈ বনাইছো। বেছি বস্তু ইয়াত দৰকাৰ হোৱা নাই, কম বস্তু দি আৰু কম সময় ভিতৰতে মই এই ৰেচিপিটো বনাইছো। আৰু ৰেচিপিটো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ, মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা সাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব আৰু লগতে এটা লাইক কৰি দিব। আৰু বেছি দেৰি নকৰি আহক মই ৰেচিপিটো এতিয়া আৰম্ভ কৰোঁ। মোহনথাল বনাবৰ কাৰণে মই এনেকৈ বেচন লৈ আছো। ইয়াত মই প্ৰথমে 1 কাপ লৈ লৈছো আৰু মই এনেকৈ 1 কাপ লৈ লৈছো, মানে ইয়াত টোটেল মই 2 কাপ বেচন মই লৈ লৈছো। সচপেন এটাত মই এতিয়া দি আছো এনে 3 চামুচ গাখীৰ। 3 চামুচ গাখীৰ দি লৈছো আৰু মই দি আছো এনেকৈ 3 চামুচ ঘিউ। এইখিনি মই অকণমান হালকা মানে গৰম কৰি ল'ম। এতিয়া মই এনেকৈ বেচনখিনি আগত লৈ লৈছো আৰু মই এনেকৈ হালকা গৰম কৰি লৈছো এই গাখীৰ আৰু ঘিউখিনি। এনেকৈ মই অকণ দিম আৰু এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এনেকৈ কৰিলে মানে মোহনথাল মিঠাইটো খাবলৈ খুব ভাল হয়। এনেকৈ মই ময়াম দি ল'ম। এনেকৈ মই ধুনীয়াকৈ মিলাই ল'লো চাওক আৰু এনেকৈ মই হাতেদি এনেকৈ ধুনীয়াকৈ এইখিনি মিলাই লৈ আছো। এনেকৈ কৰিলে মানে একদম ধুনীয়াকৈ এইখিনি ভিতৰ পৰ্যন্ত এইখিনি গাখীৰ আৰু এই যে মই ঘিউখিনি দি লৈছিলোঁ ময়ামখিনি এইখিনি ধুনীয়াকৈ এনেকৈ মিলি যাব আৰু মই হাতেদি এনেকৈ ধুনীয়াকৈ কৰি ল'ম। এনেকৈ ধুনীয়াকৈ মই এইখিনি মিক্স কৰি লৈছোঁ আৰু মই এনেকৈ লৈ লৈছোঁ এটা মিক্সি জাৰ আৰু মিক্সি জাৰত মই এইখিনি অকণকৈ দি মই এইখিনি ধুনীয়াকৈ পিচি ল'ম। আপোনালোকে এনেকৈ চালনীত লৈও এনেকৈ চালি ল'ব পাৰিব, কিন্তু চালনীত লৈ চালিবলৈ গ'লে সময় লাগিব বহুত। এনেকৈ মই মিক্সিত পিচি ল'ম, তেতিয়া পটকৈ হৈ যাব। আৰু এইখিনি অকণমান পিচিব, অকণমান ৰখিব, অকণমান পিচিব, অকণমান ৰখিব, এনেকৈ আপোনালোকে এইখিনি পিচি ল'ব। এনেকৈ মিক্সিত চাওক মই ধুনীয়াকৈ পিচি ল'লোঁ, একদম ধুনীয়া গুড়া হৈছে। আৰু মই এনেকৈ কেৰাহী বহাই লৈছোঁ গেছত। এনেকৈ ঘিউ দি আছোঁ মই আধা কাপ। এনেকৈ মই ঘিউখিনি এতিয়া দি দিছোঁ। ঘিউ ইয়াত অকণমান বেছিকৈ লাগে আৰু এনেকৈ মই ঘিউ গৰম হৈ গৈছে আৰু ঘিউ মই দি দিছোঁ। এইখিনি আগত যে পিচি লৈছিলোঁ এইখিনি মই দি লৈছোঁ। এনেকৈ মই গেছৰ জুই কম কৰি দি এইখিনি ধুনীয়াকৈ মই এইখিনি ভাজি থাকিম। এনেকৈ চাওক মই ধুনীয়াকৈ মিলাই লৈছোঁ আৰু এনেকৈ মোৰ ধুনীয়া সম্পূৰ্ণ ঘিউৰ লগত এনেকৈ মিলি গৈছে। একদম ধুনীয়া এটা কালাৰ হৈছে দেখিছেনে। আৰু এনেকৈ মই ধুনীয়াকৈ ভাজি লৈছোঁ আৰু দানা হৈ গৈছে। চাওক মই আপোনালোকৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ, ধুনীয়া দানা হৈ গৈছে আৰু এনেকৈ হ'ব লাগে দানা। আৰু এনেকৈ মই লৈ আছোঁ 1 কাপ গাখীৰ। মই এইখিনি ঠাণ্ডা গাখীৰ লৈছোঁ আৰু এনেকৈ অকণকৈ মই গাখীৰ দিম আৰু অকণমানকৈ মিক্স কৰিম। এনেকৈ আকৌ দিম, আকৌ মিক্স কৰিম, গোটেইখিনি একেলগে মই নিদিওঁ, সম্পূৰ্ণ মই এনেকৈ অকণ দি মিক্স কৰি ল'লোঁ। চাওক এইখিনি মোৰ ধুনীয়া হৈ গ'ল। এইখিনি মই এতিয়া নমাই ল'ম। এইখিনি মই ঠাণ্ডা হ'বৰ কাৰণে দিছোঁ আৰু এনেকৈ চেনি ৰস কৰিবৰ কাৰণে 1 কাপ চেনি লৈছোঁ আৰু চচপেন এটাত মই চেনিখিনি দি দিছোঁ আৰু এনেকৈ আধা কাপ মানে অকণমান খানি চেনিৰ পৰা অকণমান পানীখিনি ওপৰত থাকিব লাগিব। চাওক এনেকৈ কৰি মই লৈ লৈছোঁ। 1 চামুচ এলাইচি পাউডাৰ দিছোঁ আৰু কেশৰ দিছোঁ অকণমান কালাৰৰ কাৰণে আৰু চেণ্টটো এটা ধুনীয়া হয়। আৰু এনেকৈ দিছোঁ মই ৰেড ফুড কালাৰ অকণমান। এইখিনি দি পেলাই মই এতিয়া ধুনীয়াকৈ এইখিনি ৰস বনাই ল'ম। চাওক আৰু মই এনেকৈ 4কোণীয়া বাতি লৈছোঁ প্লাষ্টিকৰ আৰু মই ইয়াত লৈ আছোঁ বাটাৰ পেপাৰ। ইয়াত ঘিউ সানি লৈছোঁ আৰু এনেকৈ চাওক মোৰ আঠা হৈ গ'ল মোৰ ৰসখিনি। এনেকৈ একটাৰ হোৱালে মই এইখিনি ৰসখিনি ধুনীয়াকৈ কৰি লৈছোঁ আৰু ধুনীয়াকৈ এইখিনি কালাৰো ধুনীয়া হৈছে। চাওক এতিয়া মই এইখিনি আকৌ গেছত বহাই এনেকৈ অকণকৈ ৰসখিনি ইয়াৰ লগত মিলাম। সম্পূৰ্ণ একেলগে গোটেইখিনি ঢালি নিদিওঁ কাৰণ যিহেতু এইখিনি গৰম, সেইকাৰণে মই লাহে অকণকৈ এইখিনি মিলাই ল'ম। এনেকৈ চাওক মই অকণকৈ মিলাই লৈ আছোঁ আৰু মই আকৌ অকণমান দি এইখিনি ধুনীয়া সম্পূৰ্ণ এনেকৈ মিক্স কৰি ল'লোঁ আৰু গেছৰ জুই দি মই এইখিনি 2-3 মিনিটমানৰ কাৰণে মই এইখিনি ধুনীয়াকৈ ভাজি ল'ম। চাওক দেখিবলৈ ধুনীয়া হৈছে আৰু দানা হৈ আহিছে। এনেকৈ মোৰ হৈ গ'ল। মই গেছ বন্ধ কৰি দিছোঁ আৰু মই আগত যে এনেকৈ লৈ লৈছিলোঁ এতিয়া মই এইখিনি গোটেইখিনি ইয়াত দি দিছোঁ। এনেকৈ মই দি সম্পূৰ্ণ এইখিনি মই মিক্স কৰি ল'ম, ধুনীয়াকৈ সমান কৰি দিম। চাওক এনেকৈ মই ধুনীয়াকৈ সমান কৰি লৈছোঁ।
এনেকৈ সমান কৰি মই এইখিনি ফ্ৰিজত অকণমান সময় থৈ দিম 5-10 মিনিটৰ কাৰণে তাৰ পিছত মই আপোনালোকক আকৌ দেখুৱাই আছো এনেকৈ মই 10 মিনিট ফ্ৰিজত থৈ দিছিলোঁ এতিয়া 10 মিনিটৰ পিছত মই এটো উলিয়াই আনিছোঁ আৰু মই এনেকৈ এইখিনি উলিয়াই লম চাওক ধুনিয়াকৈ মই বাটাৰ পেপাৰ দিয়াৰ কাৰণে ওলাই আহিব ধুনিয়া এনেকৈ ধুনিয়াকৈ বাটাৰ পেপাৰ দিয়াৰ কাৰণে সুবিধা হৈছে উলিয়াবৰ কাৰণে আৰু ইয়াৰ ওপৰত দি আছো মই এনেকৈ চান্দি পেপাৰ মই লগাই লম এনেকৈ মই চান্দি পেপাৰ লগাই ললো আৰু মই এতিয়া কাটিম এনেকৈ কৰি ছুৰীৰ সহায়ত মই এনেকৈ কাটি লম আপোনালোকৰ পছন্দ মতে আপোনালোকে কাটিব মই এনেকৈ বৰফি আকাৰত এটো কাটি লম এনেকৈ মই কাটিছো চাওক কিমান ধুনীয়া কোমল হৈছে আৰু এই মোহনতাল বৰফিটো খাবৰ কাৰণেও তেনেকৈ খুব ভাল লাগে আৰু মই এনেকৈ কম সময়ৰ ভিতৰতে আপোনালোকক বনাই দেখুৱাইছো একদম সিম্পল ৰেচিপি আপোনালোকে ঘৰত বনাই খাব এনেকৈ মই ধুনীয়াকৈ সম্পূৰ্ণ কাটি লৈছো বনাওতে বেছি কষ্ট নহয় আৰু বনাওতে বেছি এই ৰেচিপিটো বেয়া নহয় যিকোনো মানুহে এই ৰেচিপিটো বনাব পাৰিব আৰু ইয়াৰ ওপৰত দি আছো মই এনেকৈ পেস্তা এনেকৈ কাটি লৈছো ধুনীয়াকৈ সৰু সৰুকৈ চাওক দেখিবলৈ ধুনীয়া হৈছে এই মোহনতাল বৰফিটো এতিয়া মই আপোনালোকক এক পিস উঠাই দেখুৱাই আছো চাওক কেমেৰাৰ ওচৰত দেখুৱাইছো চাওক এনেকৈ মোৰ ধুনীয়া দানা দানা হৈ গৈছে দেখিছে এনেকৈ হ'ব লাগে মোহনতাল বৰফি আৰু মোৰ ঠিক তেনেকৈ হৈছে আৰু দেখিবলৈ ধুনীয়া হৈছে ইয়াৰ লুকিং ধুনীয়া হৈছে দেখিছেনে একদম কম সময়ৰ ভিতৰতে মই এনেকৈ আপোনালোকক ৰেচিপিটো বনাই দেখুৱাইছো আৰু আপোনালোকে এনেকৈ মই আপোনালোকক কম সময়ৰ ভিতৰতে এই মোহনতাল বৰফিটো আপোনালোকক বনাই দেখুৱাইছো চাওক একদম বেছি বস্তু দৰকাৰ নহয় কম বস্তু দি আপোনালোকক মই বনাই দেখুৱাইছো আপোনালোকে এনেকৈ বনাব আৰু ঘৰত বনাই সকলোকে খুৱাব আৰু সকলোৱে খাই এই ৰেচিপিটো খুব ভাল পাব আপোনালোকে মোৰ এই ৰেচিপিটো সম্পূৰ্ণ চাব আৰু চাই যদি ভাল লাগে এটা কমেন্ট কৰি জনাব মোৰ এই ৰেচিপিটো কেনেকুৱা হৈছে আৰু মোৰ এই ৰেচিপিটো চাই ভাল লাগিলে এটা সাবস্ক্ৰাইব কৰি দিব লগতে এটা লাইক কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ